হেল্ল' ফিউচাৰ অফিচাৰ্ছ ৱেলকাম টু কম্পিটিশ্যন কেয়াৰ নিউজ পেপাৰ মেইড চিম্পল চিৰিজ সদায় দৰে আজি আমি লৈ আহিছোঁ কেইবাটাও গুৰুত্বপূৰ্ণ কাৰেণ্ট এফেয়াৰ্চৰ টপিকছ যিখিনি আমাৰ আপকামিং এ পি এছ চিৰ যিবোৰ এক্সামছ আহি আছে তাত যথেষ্টখিনি হেল্প কৰিব লগতে আমাৰ জুলাইত এ পি এছ চি মেইনছৰ এক্সামিনেশ্যন আহি আছে চ' তাৰ কাৰণে আমি প্ৰস্তুতি চলাব লাগিব আফটাৰ ফিলিমছ গতিকে এই কণ্টেণ্ট যিখিনি আমি ডিছকাছ কৰিম এইকেইটা মান্থত এই কণ্টেণ্টখিনি আমাক আপকামিং মেইনছত বহুত বেছি হেল্প কৰিব গতিকে এনেকুৱা নহয় যে কাৰেণ্ট এফেয়াৰ্ছ অকল ফিলিমছতে আহে মেইন শ্ব'টো ইয়াৰ ৱেইটেজ যথেষ্টখিনি বেছি থাকে গতিকে মেইন শ্ব'টো পেপাৰবোৰ যদি আপোনালোকে চাইছে তেতিয়াহ'লে গম পাব যে যথেষ্টখিনি কাৰেণ্ট এফেয়াৰ্ছ ৰিলেটেড কুৱেশ্যনছ তেওঁলোকে সুধি আছে গতিকে এই কণ্টেণ্টখিনিৰ পৰা আমি সেই আনচাৰ্ছবোৰ লিখিব লাগিব প্ৰেক্টিচ কৰিব লাগিব গতিকে এই কণ্টেণ্টখিনি আপোনালোকে ধুনীয়াকৈ ফ'ল' কৰিলেই হ'ল ঠিক আছে চ' লাস্ট ক্লাস আমি এটা কুয়েশন দিলো এই কুয়েশনের শুদ্ধ আনসার হল অপশন নম্বর বি শেখ মুজিবুর ৰহমান হব হুইচ এমাং দ্য ফলোয়িং হাইৱে কানেক্ট সিকিম টু দা ৰেষ্ট অফ ইন্ডিয়া ডেট ইজ অপশন নম্বর এ ন্যাশনেল হাইও নম্বর টেন দে আমি সকলে গম পাওয়া লাচিত বরফুকনের স্টেট কত আনভিল কৰা হৈছে ডেট ইজ অপশন নম্বর সি দেন দ্য লেন্থ অফ বাৰাউনী গুৱাহাটী নেশ্যনেল গেছ পাইপলাইন ইয়াৰ লেন্থটো হৈছে ছেভেন হাণ্ড্ৰেড এইটিন ঠিক আছে চ' ইয়াৰ অপশ্যন নম্বৰ বি ইজ দ্য কাৰেক্ট আনচাৰ এইখিনি আছিলে আমাৰ লাষ্ট ক্লাছত যিখিনি প্ৰেক্টিচ কুৱেশ্যন দিছিলোঁ তাৰ শুদ্ধ আঞ্চাৰসমূহ মই প্ৰদান কৰিলোঁ ইতিমধ্যে গতিকে ইয়াৰ পিছত আমি আলোচনা কৰিম আজিৰ আমাৰ মেইন বিষয়বস্তুলৈ মিছন দিব্যা শাস্ত্ৰ ইট এ ভেৰি ইম্পৰ্টেণ্ট টপিক ইণ্ডিয়া কণ্ডাক্ট ফাৰ্ষ্ট ফ্লাইট টেষ্ট অফ অগ্নি উইথ এম আই আৰ ভি টেকন'লজি গতিকে অগ্নি যিটো মিছাইল অগ্নি ফাইভ মিছাইলটো আমি সফত সফলতাৰে টেষ্ট কৰিছোঁ আৰু ইয়াৰ আমি নতুন টেকন'লজি এটা সংযোজন কৰিছোঁ ডেট ইজ এম আই আৰ ভি টেকনলজি গতিকে এই বস্তুটো হয় কি দা এম আই আৰ ভি ফিচাৰ ফিচাৰ্ছ এনচিয়'ৰ ডেট ছিংগল মিছাইল কেন ডিপ্লয় মাল্টিপল ৱাৰ হেডছ এট ডিফাৰেণ্ট ল'কেশ্যন ইজ এ ভেৰি ইম্পৰ্টেণ্ট এইটো ফিচাৰ্ছ হয় হয়নে চ' এই এম আৰ আই ভিত ফিচাৰ্ছটো যদি থাকে এটা মিছাইলে যদি আমি মাল্টিপল টাৰ্গেট হিট কৰিব পাৰোঁ তেতিয়াহ'লে সেই মিছাইলটোৰ ইফেক্টিভনেছটো কিমান আহি গ'ল আপোনালোকে নিজেই অনুধাৱন কৰিব পাৰিছে হয়নে এটা মিছাইল যদি আমি এনেকুৱাকৈ ফৰ এক্সাম্পল একেবাৰে বেয়াকৈ মাৰকিছোঁ এক ছেকেণ্ড ছাপ'জ মই যদি ধৰি লওঁ যে এইটো যেনিবা অগ্নি প্ৰাইম মিছাইল হয়নে চ' এই ছিংগল মিছাইলটো যদি আমি লঞ্চ কৰোঁ আৰু ই যদি মাল্টিপল টাৰ্গেট হিট কৰিব পাৰে হয়নে চ' ইয়াৰ আমি টাৰ্গেটবোৰ কি দিলোঁ এ বি চি ডি চ' এটা মিছাইলেৰে যদি চাৰিটাকৈ টাৰ্গেট হিট কৰিব পাৰে তেতিয়াহ'লে সেই মে মিছাইলটোৰ ইফেক্টিভনেছ কিমানখিনি আহিব আমি অনুধাৱন কৰিব পাৰোঁ লগতে এই মিছাইলটো যদি আমি এক্সুৱেল ৱাৰফেয়াৰত যদি ইউজ কৰোঁ গতিকে এনিমিৰ টেৰিটৰীবোৰ কিমানখিনি তেওঁ সেই মিছাইলটোৱে ডেষ্ট্ৰয় কৰিব পাৰিব সেইটো আমি গম পাইছোঁ হয়নে গতিকে খুব ইম্পৰ্টেণ্ট টেকন'লজি হয় এইটো দ্য আগ্নি ফাইভ মিছাইল কেন উইথ ৰেঞ্জ এক্সেডিং ফাইভ থাউজেণ্ড কিলোমিটাৰ গতিকে পাঁচ হাজাৰ কিলোমিটাৰতকৈ অধিক ৰেঞ্জ থকা এটা মিছাইল হয় যথেষ্ট শক্তিশালী মিছাইল কোৱালিফাইজ এজ এ লং ৰেঞ্জ বেলেষ্টিক মিছাইল আৰু ইট ইজ এ ভাৰ্চেটাইল এক্সটেঞ্চ টু বিং লঞ্চেবল ফ্ৰম ব'ট লেণ্ড বেচ এণ্ড চাবমেৰিন গতিকে আমি এইটো মাটিৰ পৰাও লঞ্চ কৰিব পাৰোঁ লেণ্ডৰ পৰাও কৰিব পাৰোঁ আৰু আমি চাবমেৰিনৰ থ্ৰো লঞ্চ কৰিব পাৰোঁ গতিকে ইয়াৰ ইফেক্টিভনেছটো যথেষ্ট বেছি হৈ গ'ল ইয়াত কি কৈছে এইটো বেলেষ্টিক মিছাইল হয়নে বেলেষ্টিক মিছাইল থাকে আমাৰ ক্ৰুজ মিছাইল থাকে গতিকে ক্ৰুজ মিছাইলটো আপোনাৰ গম পাইছে ব্ৰহ্ম ক্ৰুজ মিছাইল হয়নে তেওঁ টাৰ্গেটটো চেঞ্জ কৰি কৰি গৈ থাকে টাৰ্গেটটো লগ কৰি দিলে সেই টাৰ্গেটটো ফ'ল' কৰি কৰি যোনফালে টাৰ্গেটটো মুভ কৰি থাকিব মিছাইলটো সেইফালে মুভ কৰি থাকিব কিন্তু বেলেষ্টিক মিছাইল কি হয় ফিক্স থাকে টাৰ্গেটটো এবাৰ লক কৰি দিলোঁ তাৰপিছত সেই জেগাটোতে পৰিব যদি এই টাৰ্গেটটো আমি লক কৰি দিছোঁ এই টাৰ্গেটত গৈ পেলাই পৰিব কিন্তু ক্ৰুজ মিছাইল হ'লে যদি এই টাৰ্গেটটো আমি লক কৰি দিছোঁ ছাপ'জ টাৰ্গেটো মুভ কৰিলে অকণমান ডিষ্টেঞ্চলৈ গুচি গ'ল তেতিয়া সেই ক্ৰুজ মিছাইলটো পিছা কৰি পিছা কৰিব কৰি পেলাই য'ত টাৰ্গেটটো ফাইনেল জেগাত যাব তাত হিট কৰিব ডেট ইজ দ্য ডিফাৰেঞ্চ বিটুইন বেলেষ্টিক মিছাইল এণ্ড ক্ৰুজ মিছাইল হ'ব চ' উইথ দিছ এচিভমেণ্ট ইণ্ডিয়া জইণ্টছ এণ্ড এলিড গ্ৰুপ অফ নেশ্যনছ প্ৰচেচিং এম আই আৰ ভি কেপেবিলিটিছ ইনক্লুডিং মেজৰ নিউক্লিয়াৰ পাৱাৰ চেছ ইউ এছ চাইনা এণ্ড ইউ কে আৰু ফ্ৰান্সো আছে গতিকে ইউ এছ ৰাছিয়া চাইনা ইউ কে আৰু ফ্ৰান্সৰ পিছতে আমি চতুৰ্থখন চৰি ছিক্স নম্বৰ কাণ্ট্ৰি ষষ্ঠখন কাণ্ট্ৰি আমি হ'লোঁ গতিকে আমাৰ কাৰণে খুব গৌৰৱৰ বিষয় আমি এখন এলিড গ্ৰুপ এটা আমি জইন কৰিলোঁ ঠিক আছে ৱৰ্ল্ডৰ অকল পাঁচখন দেশৰ মাজত এই টেকন'লজি আছিলে ইউ এছ ৰাছিয়া চাইনা ইউ কে আৰু ফ্ৰান্স গতিকে আমি তাৰপিছতে আমি ইণ্ডিয়া হ'লোঁ হয়নে দ্য ৱেপন ছিষ্টেম ইজ ইকুইপ উইথ ইণ্ডিজিনিয়াছ এভইনিক ছিষ্টেম এণ্ড হাই একুৰেচি চেন্সাৰ পেকেজ গতিকে ইয়াত কিছু কিছু নতুন টেকন'লজি সংযোজন কৰা হৈছে অভিয়াছলি টেকন'লজিবোৰ আপগ্ৰেড কৰি থাকে যেনেকুৱা মোবাইল ফোনবোৰ বা লেপটপবোৰ বা ডিভাইচেছবোৰ কি হয় সময়ে সময়ে এবছৰ দুবছৰৰ পিছত আপগ্ৰেড হৈ গৈ থাকে ঠিক সেইদৰে আমাৰ মিছাইল টেকন'লজি ছিষ্টেমৰ ক্ষেত্ৰতো কি হয় আমাৰ টেকনলজিবোৰ সময়ে সময়ে কি কৰিব লাগে আপগ্ৰেড কৰিব লাগে তাত একুৰেচি আমি বেছিকৈ যিমান পাৰোঁ ইনক্ৰিজ কৰিব লাগে ঠিক আছে চ' প্ৰিন্স প্ৰেক্টিচ কুৱেশ্যন এটা লৈছোঁ এই টপিকটো ৰিলেটেড দিছ ইজ ভেৰি ইম্পৰ্টেণ্ট মনত ৰাখিব দেই এম আৰ আই ভি কেপেবল এইটো হয় বহুত ইম্পৰ্টেণ্ট হয় এইটো ঠিক আছে ডেম'ক্ৰেছি ৰিপৰ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ইজ এ ভেৰি ইম্পটেণ্ট ৰিপৰ্ট ইণ্ডিয়া হুইচ ৱাজ ডাউনগ্ৰেডেড টু দ্য ষ্টেটাছ অফ এন ইলেক্টৰিয়েল অট'ক্ৰেছি ইন টু থাউজেণ্ড এইট্টিন হেজ ডিক্লাইণ্ড ইভেণ্ট ফাৰ্দাৰ অন মাল্টিপল মেট্ৰিক্ছ টু ইমাৰ্জ এজ ওৱান অফ দ্য ৱৰ্ষ্ট অট অটক্ৰেটিকছ অটক ক্ৰেটিজাইজাৰ্ছ বুলি কৈছে ঠিক আছে চ' বহুত বেয়া এটা ৰেটিং আমাক দিছে একৰ্ডিং টু দ্য ডেম'ক্ৰেছি ৰিপৰ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ৰিলিজ বাই গটেনবাৰ্গ বেচ ভি ডেম ইনষ্টিটিউট চ' ভি ডেম ইনষ্টিটিউটে আমাক কি কৈছে আমাৰ যিটো ডেম'ক্ৰেছিৰ যিটো ইণ্ডেক্সৰ যিটো আমাৰ ষ্টেটাছ সেইটো ষ্টেটাছটো যথেষ্টখিনি ডিক্লাইন হোৱা বুলি যদি কৈছে হয়নে কি বুলি কৈছে ৱৰ্লছ অট'ক্ৰেটাইজাইজ বুলি কৈছে ঠিক আছে দা ৰিপৰ্ট ৰিভেইলছ ডেট ফৰ্টি টু কাণ্ট্ৰিজ ইনক্লুডিং ইণ্ডিয়া আৰ আণ্ডাৰগয়িং অট'ক্ৰেটাইজাইজেচন এফেক্টিং থাৰ্টি ফাইভ পাৰ্চেণ্ট অফ দ্য ৱৰ্ল্ড পপুলেশ্যন গতিকে ৱৰ্ল্ডৰ থাৰ্টি ফাইভ পাৰ্চেণ্ট পপুলেশ্যন ইয়াত এফেক্ট কৰিব বুলি কৈছে দ্য ডিক্লাইন ইন ডেম'ক্ৰেছি ইজ পাৰ্টিকুলাৰলি চাৰ্ভ ইন ইষ্টাৰ্ণ ইউৰোপ চাউথ এছিয়া এণ্ড চেণ্ট্ৰেল এছিয়া গতিকে ডেম'ক্ৰেছি ক'ত ডিক্লাইন হোৱা বুলি কৈছে দ্য ডিক্লাইন ইন ডেম'ক্ৰেছি ইজ পাৰ্টিকুলাৰলি চাৰ্প ইন ইষ্টাৰ্ণ ইউৰোপ ইউৰোপৰ ইষ্টৰ ফালেও ডেম'ক্ৰেছি ডিক্লাইন হোৱা বুলি কৈছে লগতে ক'ত কৈছে ছাউথ এছিয়াত হোৱা বুলি কৈছে আৰু চেণ্ট্ৰেল এছিয়াত হোৱা বুলি কৈছে তেওঁলোকে ঠিক আছে ডেম'ক্ৰেছি বহুতখিনি ডিক্লাইন হোৱা বুলি তেওঁলোকে কৈছে ছেভেৰেল কম্পনেণ্টছ অফ ডেম'ক্ৰেছি ইন ইণ্ডিয়া হেভ ৱাৰ্ছ এণ্ড ইনক্লুডিং ফ্ৰীডম অফ এক্সপ্ৰেছন ক্লিন ইলেকশ্যন এণ্ড ফ্ৰীডম অফ এছ'চিয়েচন এণ্ড চিভিল ছ'চাইটিজ এই যিবোৰ গ্ৰুপ আছে যেনেকৈ ফ্ৰীডম অফ এক্সপ্ৰেছন আৰ্টিকেল নাইণ্টিন ক্লছ ওৱানত আমাৰ দিয়া আছে হয়নে চ' আৰ্টিকেল নাম্বাৰ নাইণ্টিন ক্লছ ওৱানত ফ্ৰীডম অফ স্পীচ এণ্ড এক্সপ্ৰেছনৰ কথা দিয়া আছে দেন ক্লিন ইলেকশ্যন যিটো আমি ফ্ৰী এণ্ড ফেয়াৰ ইলেকশ্যনৰ কথাও কওঁ যিটো আমাৰ ক'ত দিয়া আছে যিটো আমাৰ বেচিক ষ্ট্ৰাকচাৰ অফ দ্য ইণ্ডিয়ান কনষ্টিটিউচনত দিয়া আছে হয়নে ফ্ৰীডম অফ এছ'চিয়েচন এণ্ড চিভিল চ'চাইটি এইটো আমাৰ আৰ্টিকেল নাম্বাৰ নাইণ্টিন আণ্ডাৰতে পৰে আমি এছ'চিয়েচন বনাব পাৰোঁ গতিকে এইবোৰ হৈছে ডেম'ক্ৰেছিৰ কিছুমান বেছিক কম্প'নেণ্ট এই কম্প'নেণ্টবোৰ বা এই ৰাইটছবোৰ যদি ডিক্লাইন কৰে তেতিয়াহ'লে আমি ক'ৰবাত ক'ৰবাত নহয় ক'ৰবাত ক'ব পাৰোঁ যে ডেম'ক্ৰেছি ডিক্লাইন কৰিছে চ' ডেম'ক্ৰেছি মানে উইথ দ্য পিপুল পিপুলক আমি যিমান পাৰোঁ ৰাইট দিব লাগিব মনাৰিটি চিষ্টেমত কি হয় ৰজাজনে যি কৰে সেইটো হ'ব হয়নে চ' ঠিক আছে গতিকে আমি কি কৰিব পাৰিব লাগিব আমি ম'ৰ এণ্ড ম'ৰ আমি ডেম'ক্ৰেছীক প্ৰম'ট কৰিব লাগিব এই যিবোৰ আমাৰ কাৰণে যিবোৰ ক্ৰিটিচাইজ আহিছে সেই ক্ৰিটিচাইজবোৰ আমি পজিটিভলি ল'ব লাগিব যে সঁচাকৈ আমাৰ ক'ৰবাত ভুল হৈছে নেকি এইটো ভুল মানে আমাৰ নহয় এইটো গভমেণ্টৰ মই ভাৰ্জনটো কৈ আছোঁ চ' গভমেণ্টৰ দায়িত্ব হ'ল যে ডেম'ক্ৰেছিটো ইণ্ডিয়াত ছাষ্টেইন কৰোৱা আৰু প্ৰম'ট কৰোৱা গতিকে যদি কেনেকুৱা ৰিপৰ্টবোৰে আমাক কেতিয়াবা আঙুলিয়াই দিছে সেইবোৰ বস্তু আমি কি কৰিব লাগিব আমি ঠিক ঠাক কৰিব লাগিব মানে এইটো কালেক্টিভলি কৰিব লাগিব অকল গভমেণ্ট বুলি নহয় ইয়াত চিভিল ছ'চাইটি হওক বা পাব্লিকৰো ইয়াত কিছু লাগিব আৰু জুডিচিয়েৰীৰো কিছু ইয়াত অংশ আছে আমি সকলোৱে মিলি এই ডেম'ক্ৰেছিটো আমি প্ৰম'ট কৰিব লাগিব দ্য অটনমি ফৰ ইলেক্টৰেল মেনেজমেণ্ট বডিজ ৱাজ উই কেন ছাষ্টেনচিয়েলি ইন টুৱেণ্টি টু আউট অফ ফৰ্টি টু অট'ক্ৰেটাইজিং কাণ্ট্ৰিজ ইনক্লুডিং ইণ্ডিয়া গতিকে কি কৰা হৈছে ইলেক্টৰেল মেনেজমেণ্ট বডিজ উই কেন ছাষ্টেনেলি ইন ফৰ্টি টু আউট অফ ফুৱেণ্টি টু আউট অফ ফৰ্টি টু গতিকে এই কথাটো ইয়াত এই ৰিপ'ৰ্টত মেনচন কৰা আছে চ' পেলেঞ্চ প্ৰেক্টিচ কুৱেশ্যন এটা দিছোঁ এই টপিকটো ৰিলেটেড ইছ ভেৰি ইম্পৰ্টেণ্ট সুধিব পাৰে হ'ব মেইনছত এই বস্তুটো আমি লিখিব লাগিব হা ডেমক্ৰেছি এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব পাৰে জি এছ পেপাৰটোত তেতিয়া আমি এই ৰিপৰ্টটোৰ কথা আমি ক'ত কৰিম হ'ব যদি আমাক অকণমান ক্ৰিটিচাইজ কৰিব দিয়ে তেতিয়াহ'লে আমি এই ৰিপৰ্টটো ক'ড কৰি পেলাই আমি ক্ৰিটিচাইজ কৰিব পাৰোঁ একাডেমী এৱাৰ্ডছ ঘোষণা কৰা হৈছে যিটোক আমি অস্কাৰ এৱাৰ্ড বুলি কওঁ হয়নে ঠিক আছে ৰিচেণ্টলি একাডেমী ম'চন পিকচাৰ আৰ্টছ এণ্ড ছাইন্সেছ প্ৰেজেণ্টেড নাইণ্টি ছিক্স একাডেমী এৱাৰ্ড যাক আমি চমুকৈ অস্কাৰ এৱাৰ্ড বুলিও আমি কওঁ ঠিক আছে দিজ আৰ এনুৱেল এৱাৰ্ড চেৰিমনী অনাৰিং আউটষ্টেণ্ডিং ক্ৰিয়েটিভ এণ্ড টেকনিকেল এচিভমেণ্ট ইন দ্য ফিল্ম ইণ্ডাষ্ট্ৰি গতিকে অস্কাৰ এৱাৰ্ডটো কিয় দিয়া হয় যে ফিল্ম ইণ্ডাষ্ট্ৰীত চিনেমা জগতখন আউটষ্টেণ্ডিং যদি কাম কৰিব পাৰে তেখেতসকলক এই অস্কাৰ বঁটাৰে সন্মানিত কৰা হয় এইটো পৃথিৱীৰ ভিতৰত ফিল্ম ইণ্ডাষ্ট্ৰীটোৰ কাৰণে আটাইতকৈ সন্মানজনক এটা হেৰি হয় এৱাৰ্ড হয় গতিকে এইবাৰ কাক কাক দিলে আমি চাওঁ দিছ হেভ বিন ৰেকগনাইজিং এক্সিলেঞ্চ ইন চিনেমেটিক এচিভমেণ্ট ছিনছ নাইনটিন টুৱেণ্টি নাইন নাইণ্টিন টুৱেণ্টি নাইনৰ পৰাই এই বঁটাসমূহ দি থকা হৈছে কভাৰিং ভেৰিয়াছ কেটেগৰীজ ইনক্লুডিং বেষ্ট পিকচাৰ বেষ্ট ডাইৰেক্টৰ বেষ্ট এক্টৰ বেষ্ট এক্ট্ৰেছ এণ্ড মেনী আদাৰ্ছ গতিকে কেইবাটাও তেওঁলোকৰ কেটেগৰী আছে সেই কেটেগৰীত তেওঁলোকে দিয়ে বেষ্ট পিকচাৰ কোনখন হয় বেষ্ট ডাইৰেক্টৰ কোনখন হয় বেষ্ট এক্টৰ বেষ্ট এক্ট্ৰেছ কোনখিনি হয় আৰু তাৰ পৰা প্ৰায় কুৱেশ্যনছবোৰ আমাৰ এক্সামত সোধে দ্য উইনাৰ আৰ এৱাৰ্ডেড এ গ'ল্ডেন ষ্টেটিউট অফিচিয়েলি কল্ড একাডেমী এৱাৰ্ড অৱ মেৰিট ঠিক আছে একাডেমী এৱাৰ্ড অৱ মেৰিট বুলি কয় এইটো দেন অপেন হেমৰ দ্য বেষ্ট পিকচাৰ অপেন হেমাৰৰ কথা আমি জানো হয়নে আমি ডিচকাছো কৰিছিলোঁ চ' এই মুভিখনক কি বুলি কৈছে বেষ্ট পিকচাৰ বুলি কৈছে এক্টৰ কোন চিলিয়েন মৰ্ফি হ'ব ইনে লিডিং ৰোল ৰবাৰ্ট ডাউনি জুনিয়ৰ ইনে ছাপৰ্টিং ৰোল বেষ্ট ডাইৰেক্টৰ কোন হ'ল ক্ৰীষ্টফাৰ ন'লন দিছ এ ভেৰি ইম্পৰ্টেণ্ট আপকামিং এ পি এছ চি ফিল্মছতো ইয়াৰ ওপৰত কুৱেশ্যন সুধিব পাৰে অন চিনেমাবোৰৰ পৰা এটা কুৱেশ্যন সোধে লাষ্ট ইয়াৰ নাটনৰ ওপৰত কুৱেশ্যন সুধিছিলে গ'ল্ডেন গ্ল'ব এৱাৰ্ড পাইছিলে চ' অপেন হেমৰখন নিউজত আছিলে বহুতখিনি হয়নে ছ' অপেন হেমৰ ডাইৰেক্টৰ কোন নহয় খ্ৰীষ্টফাৰ নোলান ভেৰি ইম্পৰ্টেণ্ট হ'ব এক্টৰজনৰ কথাও লাগিব চিলিয়েন মৰফি দেন বেষ্ট চিনেমাটগ্ৰাফি কি হয় পালে বা বেষ্ট এডিটিং ফিল্ম এণ্ড বেষ্ট অৰিজিনেল স্ক'ড এইকেইটা এৱাৰ্ডো পাবলৈ সক্ষম হৈছে চিনেমাখনে ঠিক আছে প'ৰ থিংছ বেষ্ট এক্ট্ৰেছ প'ৰ থিংছ মুভিখনৰ বেষ্ট এক্ট্ৰেছ ইমা ষ্ট'ন তেখেতক দিয়া হৈছে ইন এ লিডিং ৰ'ল বেষ্ট কষ্টিউম ডিজাইনাৰ বেষ্ট মেকআপ এণ্ড হেয়াৰ ষ্টাইল এণ্ড বেষ্ট প্ৰডাকশ্যন ডিজাইনাৰ এইকেইটা বঁটাও পাবলৈ সক্ষম হৈছে ছ'খনৰ প'ৰ থিংছ প'ৰ থিংছ এণ্ড অপেন হেৰমেৰে কেইবাটাও পদ পাবলৈ সক্ষম হৈছে ঠিক আছে চ' প্লিজ প্ৰেক্টিছ কুৱেশ্যন এটা দিছোঁ এই টপিকটো ৰিলেটেড আপুনি শুদ্ধ আঞ্চাৰটো কমেণ্ট ছেকশ্যনত জনালে হ'ল আকৌ আহি গ'ল চি ডাবল এ চি ডাবল এ বহুত দিন ঠাণ্ডা হৈ আছিলে হয়নে আকৌ চি ডাবল এ আহি গ'ল ইতিমধ্যে আপোনাক গম পাইছে যে গভাৰ্মেণ্টে অলৰেডি ৰুলচ এণ্ড ৰেগুলেশ্যনসমূহ পাব্লিক ডমেইনত দি দিছে গেজেটেড ন'টিফিকেশ্যন আহি গৈছে এতিয়া চি ডাব্ল এটো অফিচিয়েলি আমি ক'ব গ'লে ইমপ্লিমেণ্ট ইণ্ডিয়াত হৈ গৈছে ইয়াৰ পৰা মানুহে এতিয়া কি কৰিব পাৰিব এপ্লাই কৰিব পাৰিব ফৰ দেয়াৰ চিটিজেনশ্বিপ চ' বহুত কণ্ট্ৰভাৰ্চিয়েল বস্তু হয় এইটো গতিকে মই যিমানখিনি পাৰোঁ একাডেমিক পইণ্ট অফ ভিউৰ পৰা ক'বলৈ চেষ্টা কৰিম লগতে দিছ টপিক ইজ ভেৰি ইম্পৰ্টেণ্ট ফৰ আৱাৰ আপকামিং এ পি এছ চি মেইনছ এক্সামিনেশ্যন গতিকে জি এছ পেপাৰ টুত বা জি এছ পেপাৰ ফাইভত ইয়াৰ পৰা এটা ডিৰেক্ট কুৱেশ্যনছ অহাৰ মেক্সিমাম চান্স আছে কিয়নো এইটো পলিটি পইণ্ট অফ ভিউৰ পৰা ইম্পৰ্টেণ্ট হয় লগতে এই ইছ্যুটো অসমত যথেষ্টখিনি চেঞ্চিটিভ হৈ আছিলে গতিকে জি এছ পেপাৰ ফাইভতো ইয়াৰ পৰা এটা কুৱেশ্যন আহিব পাৰে গতিকে এই টপিকটো বৰ্তমান মই কাৰেণ্ট ৰিলেটেড যিখিনি ইছ্যুজ আছে সেইখিনি মই কৰিছোঁ নেক্সট উইকত ইয়াৰ ওপৰত মই যিমান পাৰোঁ কণ্টেণ্ট মই দিবলৈ চেষ্টা কৰিম ছ' ডেট এই টপিকটোৰ পৰা যিখিনি কণ্টেণ্ট আমাক ৰিকুৱাৰ্ড হয় এক্সামত আনচাৰ লিখিবৰ কাৰণে সেইখিনি বস্তু মই আপোনাক প্ৰভাইড কৰি দিম ইন নেক্সট উইক হ'ব ছ' আজি মই কাৰেণ্ট যিখিনি আহিছে এই টপিকটো ৰিলেটেড সেইখিনি মই ডিছকাছ কৰি দিছোঁ ইয়াৰ ওপৰত নেক্সট উইকত মই তাত ভালকৈ ডিটেইলছত ভিডিঅ' এটা বনাই দিম আৰু প্ৰবেবল এমচ কুৱেশ্যন মই প্ৰেক্টিচ কুৱেশ্যন দি দিম মেইনছৰ কাৰণে স্পেচিয়েলি চ' ডেট আপোনালোকে ফিফটিন মাৰ্কছ হওক বা টেন মাৰ্কছৰ যদি এটা কুৱেশ্যন আহে তেতিয়াহ'লে কেনেকৈ এড্ৰেছ কৰিব ঠিক আছে চ' আমি নেক্সট উইকত আৰু বেছি ভালকৈ এই টপিকটোৰ ওপৰত ডিছকাছ কৰিম দা মিনিষ্ট্ৰি অফ হোম এফেয়াৰ্চ নটিফাইড চিটিজেনশ্বিপ এমেণ্ডমেণ্ট ৰুল আণ্ডাৰ দ্য চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্ট হুইচ ৱাজ এনেক্টেড ইন ডিচেম্বৰ টু থাউজেণ্ড নাইণ্টিন গতিকে আমি সকলোৱে জানো দুহেজাৰ ঊনৈছ চনৰ ডিচেম্বৰ মাহতে এই এক্টখন বিলখন স্কেপ আছিলে কনষ্টিটিউচন এমেণ্ডমেণ্ট বিল আছিলে আৰু বিলৰ পৰা এক্ট কেনেকৈ আমি জানো যেতিয়া প্ৰেছিডেণ্টে এচেন দিয়ে হয়নে চ' প্ৰেচিডেণ্টে এচেন দিয়াৰ পিছতে ডিচেম্বৰ মাহত এই বিলখন হৈ গৈছিলে কা হয়নে কা আন্দোলন হৈছিলে আমি সকলোৱে জানো ইন ডিচেম্বৰ টু থাউজেণ্ড নাইনটিন পাৰ্লিয়ামেণ্ট পাছ দ্য এমেণ্ডমেণ্ট টু দ্য চিটিজেনশ্বিপ এক্ট নাইনটিন ফিফটি ফাইভ টু ইনক্লুড এ প্ৰভিজন গ্ৰান্ত অফ চিটিজেনশ্বিপ টু মাইগ্ৰেণ্টছ বিলংগিং টু হিন্দু শিখ বুদ্ধিষ্ট জেইন পাৰ্চি অ খ্ৰীষ্টান চ' ইয়াত কোনটো কমিউনিটি নাই মুছলিম কমিউনিটিটো ইয়াত এক্সক্লুড কৰোৱা হৈছে তাৰ বাহিৰে বাকী যিবোৰ আদাৰ কমিউনিটিজ আছে বা আদাৰ যিবিলাক ৰিলিজন আছে সেই সকলোবোৰ ৰিলিজনকে তেওঁলোকে নাগৰিকত্ব দিম বুলি কৈছে কিন্তু সেইটোৰো কণ্ডিশ্যন কিছুমান আছে কমিউনিটিজ হু হেভ এণ্টাৰ্ড ইণ্ডিয়া বিফ'ৰ ডিচেম্বৰ থাৰ্টি ফাৰ্ষ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ফ্ৰম পাকিস্তান আফগানিস্তান অহৰ বাংলাদেশ পৃথিৱীৰ যিকোনো জেগাৰ পৰা আহিলে নহ'ব এই পাৰ্টিকুলাৰলি তিনিখন দেশৰ পৰা আহিলেহে তেওঁলোকে চিটিজেনশ্বিপ পাব অন দ্য বেচিছ অফ হোৱাট ৰিলিজিয়াছ প্ৰচিকিউচন ধৰ্মীয়ভাৱে যদি কোনোবা ব্যক্তিক আক্ৰমণ কৰা হৈছে প্ৰচিকিউট কৰা হৈছে তেতিয়াহ'লে সেই ব্যক্তিজনে চিটিজেনশ্বিপ এমেণ্ডমেণ্ট এক্টৰ আণ্ডাৰত তেওঁ ভাৰতবৰ্ষত নাগৰিকত্বৰ কাৰণে তেওঁ এপ্লাই কৰিব পাৰিব ঠিক আছে চ' কি কৈছে যে দুহেজাৰ চৈধ্য চনৰ একত্ৰিছ ডিচেম্বৰ আগত হ'ব লাগিব কিন্তু হু হেভ এণ্টাৰ্ড ইণ্ডিয়া বিফৰ থাৰ্টি ফাৰ্ষ্ট ডিচেম্বৰ টু থাউজেণ্ড ফ'ৰ্টিন এই বস্তুবোৰ মনত ৰাখিব ষ্টেটমেণ্ট ৱাইজ কুৱেশ্যনত এই কাট অফ বস্তুবোৰ সুধি দিব পাৰে ঠিক আছে দ্য ল' ৱাজ নটিফাইড অন জানুৱাৰী টেন টু থাউজেণ্ড টুৱেণ্টি এম ইটছ প্ৰটেষ্ট এৰাউণ্ড দ্য কাণ্ট্ৰি পাৰ্টিকুলাৰলি ইন আছাম গতিকে অসমত যথেষ্টখিনি প্ৰতিবাদ হৈছিলে এই এক্টখনৰ বিৰুদ্ধে ঠিক আছে আমি সকলোৱে ডিমাণ্ড কৰিছিলোঁ যে চি এখন ইম অসমত ইমপ্লিমেণ্ট হ'ব নালাগে বাট গভৰ্ণমেণ্টে সেইটো বস্তু মানি লোৱা নাছিলে বাট কুড নট বি ইমপ্লিমেণ্টেড ইন দ্য এবচেঞ্চ অফ ৰুলচ কিন্তু যদিও তেওঁলোকে বিলখন পাছ কৰিলে পাৰ্লিয়ামেণ্টত আৰু প্ৰেছিডেণ্টে এচেণ্ট দি দিলে তথাপিও কিন্তু নটিফিকেশ্যনখন অহা এইটো কাৰণে নাছিলে যে ৰোলচখিনি যে কি কি পদ্ধতিত তেওঁলোকক চিটিজেনশ্বিপ দিয়া হ'ব সেই বস্তুটো ৰোলচ এণ্ড ৰেগুলেশ্যনখিনি দিয়া নাছিলে তাৰপিছত ক'ভিড আহিল ক'ভিড অহাৰ পিছত যথেষ্টখিনি আমাৰ দেশৰ কামবোৰ অফিচিয়েল কামবোৰ ৰৈ গ'ল আৰু এতিয়া তেওঁলোকে কি কৰিছে ইলেকশ্যনৰ আগত এই চি এ যিটো ৰুলচ এণ্ড ৰেগুলেশ্যন আছিলে সেইখিনি পাব্লিক ড'মেইনত ইতিমধ্যে দি দিছে অন মে' টুৱেণ্টি এইট টু থাউজেণ্ড টুৱেণ্টি ওৱান দ্য ইউনিয়ন গভৰ্ণমেণ্ট ইছ্যুজ এণ্ড অৰ্ডাৰ আণ্ডাৰ ছেকশ্যন ছিক্সটিন অফ দ্য চিটিজেনশ্বিপ এক্ট নাইণ্টিন ফিফটি ফাইভ গিফ্ট ডিষ্ট্ৰিক্ট কালেক্টৰ অফ থাৰ্টিন ডিষ্ট্ৰিক্ট উইথ হাই মাইগ্ৰেণ্ট পপুলেশ্যন দ্য পাৱাৰ টু একচেপ্ট চিটিজেনশ্বিপ এপ্লিকেশ্যন ফ্ৰম দ্য গ্ৰুপ অফ আইডেণ্টিফাইড ইন টু থাউজেণ্ড নাইনটিন এমেণ্ডমেণ্ট গতিকে তেৰখনকৈ ডিষ্ট্ৰিকত এই ডিষ্ট্ৰিক্টখন অসমৰ নাছিলে এইকেইখন ৰাজস্থানৰ কিছু কিছু ডিষ্ট্ৰিক্ট আছিলে দেন মহাৰাষ্ট্ৰ আছিলে ঠিক আছে ৰাজস্থান মহাৰাষ্ট্ৰ দেন এম পি মধ্য প্ৰদেশৰ আছিলে হাৰিয়ানাৰ আছিলে ঠিক আছে চ' এনেকুৱাকৈ কেইখনমান ডিষ্ট্ৰিকত তেৰখন ডিষ্ট্ৰিক্ট তেওঁলোকে নিৰ্ধাৰণ কৰিছিলে আৰু তেওঁলোকৰ ডিষ্ট্ৰিক্ট কালেক্টৰ বা যাক আমি ডি চি বুলি কওঁ সেই ডি চিবিলাকক দিয়া হৈছিলে যে আপোনালোকৰ তাত যদি এনেকুৱা ব্যক্তি আহে মাইগ্ৰেটেড ব্যক্তি আহে যোনে চিটিজেনশ্বিপ এপ্লিক এপ্লাই কৰিব বিচাৰিছে তেওঁলোকে এপ্লাই কৰিব পাৰিব বুলি তেৰখন ডিষ্ট্ৰিক্টত এই ৰুলচখিনি ইতিমধ্যে ইমপ্লিমেণ্ট কৰিবৰ কাৰণে চেষ্টা কৰিছিলে ক'ব যে পাইলট প্ৰজেক্ট বুলি আমি ক'ব পাৰোঁ যে অ'ভাৰঅল গোটেই ইণ্ডিয়াত ইমপ্লিমেণ্ট কৰাৰ আগতে তেওঁলোকে তেৰখন ডিষ্ট্ৰিকত এই বস্তুটো এপ্লাই কৰি চাইছিলে ঠিক আছে গতিকে ইয়াত কি দিছে চি ডাব্লিউ এ টু থাউজেণ্ড নাইণ্টিনত আছেনো কি আমি অকণমান চাওঁ সেইটো হ'ল যে ইটছ চেক্স ফাৰ্ষ্ট ট্ৰেক ইণ্ডিয়ান চিটিজেনশ্বিপ টু হিন্দুছ শিখ বুদ্ধিষ্ট জেইন পাৰ্চিছ এণ্ড খ্ৰীষ্টিয়ানছ উইড দ্য একচেপশ্যন অফ মুছলিমছ গতিকে মুছলিমছখিনিকে ইয়াত ৰখা হোৱা নাই হু মাইগ্ৰেটেড টু ইণ্ডিয়া অয়িং টু ৰিলিজিয়াছ পাৰ্চিকিউচন ইন আ পাকিস্তান আফগানিস্তান এণ্ড বাংলাদেশ গতিকে ৰিলিজিয়াছ পাৰ্চিকিউচন হ'ব লাগিব হ'লে এইকেইটা কমিউনিটিৰ পৰা তেওঁলোকে ইণ্ডিয়াত চিটিজেনশ্বিপ পাবলৈ সক্ষম হ'ব ইন এ চেন্স টু থাউজেণ্ড নাইণ্টিন এমেণ্ডমেণ্ট ৰিলেক্স দা এলিজিবিলিটি ক্ৰাইটেৰিয়া ফৰ চাৰ্টেইন ক্লাছেছ অফ মাইগ্ৰেণ্টছ অন ৰিলিজিয়ান লাইনছ ফ্ৰম থ্ৰী নেবাৰিং মুছলিম মেজৰিটি কাণ্ট্ৰিজ ঠিক আছে আপোনালোকে জানে যে পাকিস্তান আফগানিস্তান আৰু বাংলাদেশ মেক্সিমাম মুছলিম মেজৰিটি কাণ্ট্ৰি হয় তো তেওঁলোকে জাষ্টিফিকেশ্যন এইটোকে দিছিলে যিহেতু সেইবোৰ কাণ্ট্ৰি মুছলিম মেজৰিটি কাণ্ট্ৰি হয় গতিকে তাত মুছলিমক প্ৰচিকিউট কৰাটো টেকনিকেলি পচিবল নহয় গতিকে যিবিলাক মাইনৰিটি কমিউনিটিজ আছে আফগানিস্তান পাকিস্তান আৰু বাংলাদেশত সেইখিনি ৰিলিজিয়াছলি প্ৰচিকিউট হ'ব পাৰে গতিকে তেওঁলোকক আমি চিটিজেনশ্বিপ দিবলৈ ওলাইছোঁ তেওঁলোকে বিভিন্ন ধৰণৰ ৰিলিজিয়াছ প্ৰচিকিউচনৰ কিছুমান ঘটনা তেওঁলোকে কৈছিলে সেইবোৰৰ তেওঁলোকে উদাহৰণ দিছিলে যেনেকুৱাকৈ আফগানিস্তান হওক পাকিস্তান হওক বা বাংলাদেশত কি হৈছিলে মাইনৰিটিবোৰৰ ওপৰত যথেষ্টখিনি আক্ৰমণ হৈছিলে দেন ইয়াত আৰু এটা কমিউনিটি আছে যিটো আপোনালোকৰ নাম শুনিছে সেইটো এহমেদিয়া কমিউনিটি বুলি কয় আহমেদিয়া কমিউনিটিটো পাকিস্তানত আছে তেওঁলোকো যদি মুছলিমছ হয় যদিও ফেথটো মুছলিম ফেথে তেওঁলোকে পালন কৰে কিন্তু তথাপিও তেওঁলোকৰ কি হৈছিলে যে এই আহমেদীয়া কমিউনিটিটো কিন্তু ইয়াত ৰখা হোৱা নাছিলে বহুত সময়ত এনেকুৱা উদাহৰণ হৈছে য'ত এই আহমেদীয়া কমিউনিটিটোৱেই ৰিলিজিয়াছলি পাৰ্চিকিউট হ'বলৈ হ'ব লগা হৈছে পাকিস্তানত ঠিক আছে দেন আমি কাৰ কথা ক'ব পাৰোঁ আমি ৰোহিঙ্গীয়া মুছলিমছখিনিৰ কথা ক'ব পাৰোঁ হয়নে তেওঁলোকেও ৰিলিজিয়াছলি পাৰ্চিকিউটেড হয় দেন আমি শ্ৰীলংকাৰ যিখিনি তামিলছ আছে সেইখিনিও ৰিলিজিয়াছলি পাৰ্চিকিউটেড বুলি আমি ক'ব পাৰোঁ ঠিক আছে চ' এনেকুৱাকৈ বহুতখিনি বস্তু আছিলে তিব্বেতৰ যিখিনি বুদ্ধিষ্ট মানুহ আছিলে সেইখিনিও ৰিলিজিয়াছলি পাৰ্চিকিউটেড হয় গতিকে যিসকল মানুহে অপ'জ কৰিছিলে চি ডাব্লিএ এখন সেইসকলে এইখিনি আৰ্গুমেণ্ট দিছিলে যে এইখিনি কমিউনিটি কিয় ৰখা নহ'ল দে আৰ অলছ' ৰিলিজিয়াছলি পাৰ্চিকিউটেড হয়নে দেন আৰু এটা তৰ্ক এইটো দিছিলে যে ইণ্ডিয়া ইজ এ ছেকুলাৰ কাণ্ট্ৰি হয়নে নহয় আমাৰ প্ৰেম বুলিতো সেইটো বস্তু মেনচন কৰা আছে চ' আমি ধৰ্মৰ ভিত্তিত কেতিয়াও আমি কোনো ব্যক্তিক আমি নাগৰিকত্ব দিয়াটো উচিত নহয় আৰু যদি দিছোঁ তেতিয়াহ'লে সকলো ধৰ্মৰ মানুহকে দিব লাগিব নহ'লে কি হ'ব আমি বায়েচনেছ দেখাম আমাৰ যিটো ফিটচাৰ্ছ আছিলে ফিটচাৰ্ছ অফ ইণ্ডিয়ান কনষ্টিটিউচন বা আমাৰ দেশৰ যিটো বিশেষত্ব আছিলে যে আমি সকলো ধৰ্মকে সমান অধিকাৰ দিওঁ সেই বস্তুটো ক'ৰবাত ন ক'ৰবাত আমাৰ ছেকুলাৰিটিৰ ওপৰত আমাৰ কুৱেশ্যন আহিব পাৰে ঠিক আছে চ' এইবোৰ আছিলে বিভিন্ন আৰ্গুমেণ্ট এগেইনষ্ট দ্য চি ডাব্ল এ একজামচন কৰা হৈছে চাৰ্টেইন কেটেগৰীজ অফ এৰিয়াছ ইনক্লুডিং দ্য ট্ৰাইবেল এৰিয়াছ অফ আছাম মেঘালয় মিজোৰাম এণ্ড ত্ৰিপুৰা যিখিনিকে আমি ছিক্স কেডুৱেল এৰিয়া বুলি কওঁ হয়নে ছিক্স কেডুৱেল এৰিয়াত এইখিনি বস্তু ইমপ্লিমেণ্ট কৰা নহয় আৰ প্ৰটেক্টেড বা ইনাৰ লাইন পাৰ্মিট ইনাৰ লাইন চিষ্টেম বুলি আমি কওঁ আৰ ৱেৰ এক্সাম্পটেল ফ্ৰম দ্য প্ৰিভিউ অফ চি ডাবল এ হয়নে ইনাৰ লাইন পাৰ্মিট চিষ্টেম ফালে গম পায় দ্য কনচেপ্ট অফ ইনাৰ লাইন চেপাৰেট দ্য ট্ৰাইবেল মেজৰিটি হিলছ অফ নৰ্থ ইষ্ট ফ্ৰম দ্য প্লেইন এৰিয়াছ গতিকে প্লেইন এৰিয়া আৰু আমাৰ কি আছিলে হিলী এৰিয়াৰ মাজত যিটো ডিষ্টিংশ্যন সেইটো ইনাৰ লাইন পাৰ্মিটৰ দ্বাৰা কৰোৱা হৈছিলে টু এণ্টাৰ এণ্ড ষ্টে দিছ এৰিয়াছ ইনাৰ লাইন পাৰ্মিট ইজ নিডেড হয়নে আপোনালোকে অৰুণাচল প্ৰদেশ গ'লে বা আপোনালোকে মণিপুৰ গ'লে ইনাৰ লাইন পাৰ্মিট লৈ পেলাই যাব লাগে হয়নে হাইলেটছ অফ চি ডাব্ল এ ৰূলচ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ এতিয়া নতুন যিখিনি ৰূল আহিলে ৰূলচখিনি কি হয় এলিজিবিলিটি ক্ৰাইটেৰিয়া হু কেন এপ্লাই ফৰ চিটেজেনশ্বিপ এন ইণ্ডিভিজুৱেল অফ এন ইণ্ডিভিজুৱেল অফ ইণ্ডিয়ান অৰিজিন চিকিং ৰেজিষ্ট্ৰেশ্যন এজ এ চিটিজেন অফ ইণ্ডিয়া চ' আপোনালোকে গম পায় যে আমাৰ চিটিজেনশ্বিপ ইণ্ডিয়াত একুৱাৰ কৰিবৰ কাৰণে কিছু নিয়ম আছে হয়নে সেই নিয়মখিনি কি কি আপোনালোকে মই হয়তো ভাবিছোঁ যে আপোনালোকে পলিটিখন ইতিমধ্যে ষ্টাডি কৰিছে আৰু পলিটি ধুনীয়াকৈ দিয়া আছে যে আমি চিটিজেনশ্বিপ কেনেকৈ পাব পাৰোঁ হয়নে ঠিক আছে গতিকে এটা প্ৰথম আছিলে কি আছিলে বাই বাৰ্থ গতিকে জন্মগতভাৱে আমি কি ক'ব পাৰোঁ আমি নাগৰিকত্ব পাব পাৰোঁ হয়নে দ্বিতীয়তে কি কৈছিলে দ্বিতীয়তে কৈছিলে বাই ডিচেণ্ট হয়নে বাই ডিচেন আমি পাব পাৰোঁ দেন কি আছিলে বাই নেচাৰেলাইজেচন হয়নে বা বাই ৰেজিষ্ট্ৰেশ্যন আমি ক'ব পাৰোঁ বাই ৰেজিষ্ট্ৰেশ্যন দেন বাই নেচাৰেলাইজেচন হয়নে চ' এইকেইটা আছিলে আমাৰ কি হয় প্ৰচেছ যাৰ থ্ৰোৰে আমি কি কৰিব পাৰোঁ আমি নাগৰিকত্ব পাব পাৰোঁ ভাৰতবৰ্ষৰ হয়নে গতিকে এতিয়া যিটো প্ৰচেছ তেওঁলোকে আৰম্ভ কৰিছে এই প্ৰচেছটোত তেওঁলোকে বেচিকেলি দুটা মাধ্যমত তেওঁলোকে ৰেজিষ্ট্ৰেশ্যনটো প্ৰভাইড কৰিব চৰি নাগৰিকত্ব প্ৰভাইড কৰিব এটা হ'ল বাই ৰেজিষ্ট্ৰেশ্যন আৰু এটা হ'ল বাই নেচাৰেলাইজেশ্যন এই দুটা প্ৰচেছেৰে তেওঁলোকে নাগৰিকত্ব দিবলৈ চেষ্টা কৰিছে ৰেজিষ্ট্ৰেশ্যন কৰা মানে ৰেজিষ্টাৰ কৰি পেলাই তেওঁলোকে ইণ্ডিয়া চিটিজেনশ্বিপ একোৱাই কৰিব এণ্ড ইণ্ডিভিজুৱেল মেৰিটটো এ চিটিজেন অফ ইণ্ডিয়া চিকিং ৰেজিষ্ট্ৰেশ্যন এজ এ চিটিজেন অফ ইণ্ডিয়া যদি ইণ্ডিয়াৰ মানুহক কোনোবাই বিয়া কৰাইছে তেতিয়াহ'লে তাৰপিছত তেওঁ যদি নাগৰিকত্বৰ কাৰণে তেওঁ বিচাৰিছে নাগৰিকত্ব তেওঁ পাব এণ্ড এপ্লিকেশ্যন ফ্ৰম এ মাইনাৰ চাইল্ড অফ এন ইণ্ডিয়ান চিটিজেন চিকিং ৰেজিষ্ট্ৰেশ্যন এজ এ চিটিজেন অফ ইণ্ডিয়া চ' এই ৰোলকেইটা আপোনালোকে অকণমান চাই যাব ইম্পৰ্টেণ্ট হয় গতিকে তেওঁলোকে কিছুমান ডকুমেণ্টছো ইয়াত দিব লাগিব কি কি ডকুমেণ্ট দিব লাগিব ফ্ৰম এইটিন এখন ছাবমিশ্যন কৰিব লাগিব দ্য এপ্লিকেণ্ট মাষ্ট চাবমিট ফ্ৰম এইট এইচ ইনক্লুড অল নেচেচাৰী পাৰ্চনেল ডিটেইলছ এণ্ড ইনফৰমেচন ৰিকুৱাৰ্ড ফৰ নেশ্যনেলাইজেচন প্ৰচেছ নকলো নহয় অকণমান আগতে নেশ্যনেলাইজেচন প্ৰচেছৰ কাৰণে তেওঁলোকে এই ফৰ্মখন ছাবমিট কৰিব লাগিব এফিডেভিট ভেৰিফিকেশ্যন কৰিব লাগিব দ্য এপ্লিকেণ্ট মাষ্ট প্ৰুভ এণ্ড এফিডেভিট ভেৰিফাইং দ্য একোৰেচি অফ দ্য ষ্টেটমেণ্ট মেড ইন দ্য এপ্লিকেশ্যন চ' এফিডেভিট এখনত তেওঁলোকে শপত নাও বুলি যিটো কয় সেইটো দিব লাগিব কেৰেক্টাৰ চাৰ্টিফিকেট এখন দিব লাগিব বা কেৰেক্টাৰ এফিডেভিট এখন দিব লাগিব দেন লেংগুৱেজ ডিক্লেৰেশ্যন দিব লাগিব যে সেইজন ব্যক্তিয়ে এইচ শ্কেডিউল অফ ইণ্ডিয়ান কনষ্টিটিউচন বাইছটাকৈ ভাষা দিয়া আছে চ' এই বাইছটা ভাষাৰ এটা যিকোনো ভাষা তেওঁ জানিব লাগিব ঠিক আছে এইবোৰ কিছুমান টাৰ্মছ এণ্ড কণ্ডিশ্যনছ বুলি আমি ক'ব পাৰোঁ প্ৰচেছ ফৰ এপ্লিকেশ্যন ছাবমিশ্যন অফ এপ্লিকেশ্যন এপ্লিকেশ্যন আৰ টু ছাবমিটেড ইলেক্ট্ৰনিকেলি বাই এপ্লিকেণ্ট টু এম্পাৱাৰ কমিটি থ্ৰ' ডিষ্ট্ৰিক্ট লেভেল কমিটি ডেজিগনেটেড বাই দ্য চেণ্ট্ৰেল গভৰ্ণমেণ্ট গভৰ্ণমেণ্টে কিছু কমিটি বনাই থৈ দিব সেই কমিটিবোৰত এই ফৰ্মবোৰ যাব তাৰপিছত তেওঁলোকে ডিচাইড কৰিব যে এই পাৰ্চনজনক আমি চিটিজেনশ্বিপ দিব লাগে নে নালাগে হয়নে আৰু ইয়াৰ কিছুমান হেৰিও আছে আমি যদি ক'ব যাওঁ কিছুমান নিগেটিভ কনচিকুৱেঞ্চে আছে গতিকে ইয়াত এনেকুৱা আমি ক'ব নোৱাৰোঁ যে ডিৰেক্টলি যে এইজন মানুহজন ৰিলিজিয়াছলি পাৰ্চিকেট হয় বিভিন্ন এক্সট্ৰিমিষ্ট গ্ৰুপৰ মানুহো ৰিলিজিয়াছলি পাৰ্চিকুৱেট বুলি দেখায় তেওঁলোকে ইয়াত চিটেনশ্বিপ একোৱাই কৰিব পাৰে যিটো আমাৰ ছভাৰেণ্টিৰ কাৰণে অকণমান বিপদ হ'ব পাৰে গতিকে এনেকুৱা ধৰণৰ বস্তুবোৰ সাধাৰণতে চাৰিআলি চাব লাগিব সেইবোৰ পাছতকৈ আমি দেখিবলৈ পাম কি হয় একনলেজমেণ্ট আপন ছাবমিশ্যন এণ্ড একনলেজমেণ্ট ইন ফ্ৰম নাইনটিন চৰি ফ্ৰম নাইন ইজ ইলেকট্ৰনিকেলি জেনেৰেটেড এখন একনলেজমেণ্টটো তেওঁলোকৰ কাৰণে আহিব আৰু সেইখন তেওঁলোকে ছাবমিট কৰিব লাগিব থ্ৰু অনলাইন ডকুমেণ্টছ ভেৰিফিকেশ্যন কৰিব হয়নে অ'থ ল'ব তেওঁলোকৰ পৰা ডেন ৰিনানচিয়েচন ডিক্লেৰেশ্যন এভৰি এপ্লিকেণ্ট ইনক্লুড এ ডিক্লেৰেশ্যন বাই দ্য এপ্লিকেণ্ট ৰিনাউঞ্চিং দেয়াৰ চিটিজেনশ্বিপ অফ কাণ্ট্ৰি অফ কাৰেণ্ট কাণ্ট্ৰি ইক এণ্ড উইদাউট ফিউচাৰ ক্লেইম চ' তেওঁলোকে নিজৰ ৰিনাঞ্চিয়েচন কৰিব লাগিব যিখন কাণ্ট্ৰীৰ পৰা তেওঁলোকে আহিছে সেইখন কাণ্ট্ৰীৰ চিটিজেনশ্বিপটো তেওঁলোকে ৰিনানচিয়েট কৰিব লাগিব কাৰণ ইণ্ডিয়াত ৰোৱেল চিটিজেনশ্বিপটো দিয়া নহয় হয়নে ইন টু থাউজেণ্ড নাইনটিন এমেণ্ডমেণ্ট ৱাট চেলেঞ্জ বিফৰ চুপ্ৰিম কৰ্ট বাই দ্য ইণ্ডিয়ান ইউনিয়ন মুছলিম লীগ এণ্ড আদাৰ্ছ গ্ৰুপ অফ ডিছক্ৰিমিনেশ্যন তেওঁলোকে মই যিটো কথা ক'লোঁ ডিছক্ৰিমিনেট কৰা বুলি কৈছে তেওঁলোকে ধৰ্মৰ ভিত্তিত তেওঁলোকে নাগৰিকত্ব দিয়া কথাটো কৈছে দ্য পিটিশ্যনাৰ্ছ হেভ আৰগিউড ডেট নেশ্যনেল ৰেজিষ্ট্ৰেশ্যন ৰেজিষ্টাৰ অফ চিটিজেন এন আৰ চি ইন আছাম টু আইডেটিফাই ইলিগেল ইমিগ্ৰেণ্টছ দেয়াৰ আৰ অলছ লাৰ্জ ইছ্যু অফ ৱেডাৰ মেকিং ৰিলিজিয়ান এ গ্ৰাউণ্ড ফৰ এলিজিবিলিটি অফ চিটিজেনশ্বিপ ভাইলেটছ ছেকুলাৰিজিম যিখিনি কথা মই অসমৰ লগতে ক'লোৱে ডিছক্ৰিমিনেশ্যন কৰা হৈছে ছেকুলাৰিজিমটোক ভাইলেট কৰা হৈছে ধৰ্মৰ ভিত্তিত আমি জানো কেতিয়াবা আমি কাৰোবাক নাগৰিকত্ব দিব পাৰোঁ হয়নে দেন চবতকৈ ইম্পৰ্টেণ্ট অসমত কিহৰ কাৰণে প্ৰটেষ্ট হ'ল জেট ইছ ছেকশ্য়ন ছিক্স এ ৱাজ ইণ্ট্ৰডিউছ ইন দ্য চিটিজেনশ্বিপ এমেণ্ডমেণ্ট চিটিজেনশ্বিপ এক্ট আফটাৰ চাইনিং দ্য আছাম একৰ্ড ইন নাইণ্টিন এইট্টি ফাইভ এইখন বহুত ফেমাছ এখন ফটো আমি সকলোৱে দেখিছোঁ সৰুৰ পৰা ডাঙৰ হওঁতে গতিকে এই আছাম একৰ্ডখন ছাইন কৰা হৈছিলে নাইনটিন এইট্টি ফাইভত প্ৰফুল্ল কুমাৰ মহন্ত তেখেত চি এম হ'ল তাৰপিছত গতিকে এই আছাম একৰ্ডখন তেনেকুৱাকৈ থাকিব আজিলৈকে কোনো তাৰ ওপৰত কাম নহ'ল কেতিয়াও গভৰ্ণমেণ্টে আজি এইট্টি ফাইভৰ পৰা এটিলৈকে অলমষ্ট আমি যদি চাওঁ প্ৰায় চল্লিছ বছৰ হ'বলৈ গৈ আছে দুহেজাৰ পঁচিছ চনত চল্লিছ বছৰ হ'ব এই ফৰ্টি ইয়াৰ্চত এই এখন একৰ্ডৰ যিখিনি ক্লজ যিটো আমি সাংবিধানিক সুৰক্ষা কবজৰ কথা কৈছিলে সেইখিনি আজিলৈকে নহ'ল নাজানো সেইবোৰ কেতিয়া হয় আমি পলিটিকেলি বোৰ বস্তু কনচেনচাছ ডেভেলপ হ'ব লাগিব চাগে গতিকে সেই বস্তুবোৰ কি ক্লছ ছেকশ্য়ন ছিক্স এটা আছিলে ছিক্স এ চ'ৰি ছিক্স এ ইনচাৰ্ট কৰা হৈছিলে ইণ্ডিয়া চিটিজেনশ্বিপ এক্ট নাইনটিন ফিফটি ফাইভ আৰু আছাম একৰ্ডখন চাইন হৈছিলে হুইটছ ডিটাৰমাইণ্ড হু ইজ এ ফৰেনাৰ ইন দ্য ষ্টেট অফ আছাম এণ্ড ছেটছ মাৰ্চ টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ মাৰ্চ টুৱেণ্টি ফ'ৰ নাইণ্টিন চেভেণ্টি ওৱান এই কাট অফ ইয়েৰটো বহুত ইম্পৰ্টেণ্ট এ পি এছ চি ফিল্ম টু থাউজেণ্ড টুৱেণ্ট ওৱানত ইয়াৰ ওপৰত কুৱেশ্যন এটা সুধিছিলে হয়নে গতিকে এই কাট অফ ডেটটো তেওঁলোকে নিৰ্ধাৰণ কৰি দিছিলে কাৰণ বাংলাদেশ চেলিব্ৰেচন হৈছিলে হয়নে চ' তাৰ ফলত কি হৈছিলে সেই যেতিয়া ইষ্ট পাকিস্তান যুদ্ধ চলি আছিলে তেতিয়া বহুতখিনি ইলিগেল ইমিগ্ৰেণ্টছ তেওঁলোকে অসমত আহি গৈছিলে গতিকে তেওঁলোকে কাট অফ ডেট এটা নিৰ্ধাৰণ কৰিলে যে চৌব্বিছ মাৰ্চ নাইণ্টিন চেভেণ্টি ওৱানৰ পিছত যদি কোনো ব্যক্তি আহিছে অসমলৈকে বাংলাদেশৰ পৰা তেতিয়াহ'লে এজ এ ফৰেনাৰ আমি তেখেতক আমি ডিক্লেয়াৰ কৰিব লাগে সেইটো কাট অফ ডেট বুলি কৈছিলে বাট এতিয়া বৰ্তমান যিটো কাট অফ ডেট দিছে সেইটোৱে আমাৰ যিটো আছাম ৰেকৰ্ডৰ কাট অফ ইয়েৰ আছিলে বা কাট অফ ডেট আছিলে সেইটোক সম্পূৰ্ণভাৱে তেওঁলোকে ভায়লেট কৰিছে ঠিক আছে দুহেজাৰ চৈধ্য চনলৈকে তেওঁলোকে কৈছে আমি সময় আগতে চাইছিলোঁ নহয় ইয়াত কিমান দিছে কাট অফ ইয়েৰটো টু থাউজেণ্ড ফ'ৰ্টিনৰ আপোনালোকৰ কত গ'ল এইটো কাট অফ অ' কাট অফ ইয়াৰটো আমি এইখিনিতে কৰব পাইছিলো যিয়ে নক বাৰু চ' কাট অফ ইয়ে ইয়াত কিবা দিছে টু থাউজেণ্ড ফ'ৰ্টিন দিছে দুহেজাৰ চৈধ্য চনৰ তেওঁলোকে আগলৈকে যিমানখিনি মানুহ আহিছিলে ৰিলিজিয়াছলি প্ৰচিকিউটেড সেইখিনি মানুহক তেওঁলোকে নাগৰিকত্ব দিম বুলি কৈছে যিটোৱে ভাইলেট কৰিছে আছাম ৰেকৰ্ডৰ যিটো এইটো থাৰ্টি ফাৰ্ষ্ট ডিচেম্বৰ টু থাউজেণ্ড ফৰ্টিন গতিকে একত্ৰিছ ডিচেম্বৰ দুহেজাৰ চৈধ্য চনৰ আগলৈকে আফগানিস্তান পাকিস্তান আৰু বাংলাদেশৰ পৰা অহা মানুহখিনিক তেওঁলোকে কি কৰিব নাগৰিকত্ব দিম বুলি কৈছে কিন্তু অলৰেডি কাট অফ ইয়াৰটো আমাৰ ইয়াত কিমান দি আছিল আছাম একৰ্ডৰ মতে ডেট ইজ টুৱেণ্টি ফৰ্থ মাৰ্চ নাইণ্টিন চেভেণ্টি ওৱান গতিকে আমি কিমান আৰু ইলিগেল ইমিগ্ৰেণ্টছৰ বোজা ল'ব লাগিব আপোনালোকে নিজে চিন্তা কৰি চাওক টুৱেণ্টি নাইন ইয়াৰ্ছ লৈফালে থাকিলে আৰু এক্সট্ৰাকৈ চৈধ্য ইয়াৰ্ছ মানে অলম'ষ্ট ফৰ্টি থ্ৰী ইয়াৰ্চৰ আৰু পিছত মানে যিখিনি মানে নাইনটিন চেভেণ্টি ওৱানৰ পৰা টু থাউজেণ্ড ফৰ্টিনলৈকে আমাৰ কিমান হ'ব অলমষ্ট টু থাউজেণ্ড ফৰ্টিনলৈকে আমাৰ অলমষ্ট আমি ধৰিব পাৰোঁ যে ফৰ্টি থ্ৰী ইয়াৰ্চ হ'ব হয়নে ছ' এই ফৰ্টি থ্ৰী ইয়েৰ্ছৰ যিখিনি বোজা সেই বুজাটো আমি আকৌ ল'ব লাগিব এডিচনেলি ঠিক আছে অলৰেডি আমাৰ অসমত কিমান ইলিগেল ইমিগ্ৰেণ্টছ আছে সেইটো আমি আৰু নতুনকৈ ক'ব নালাগে হয়নে তাৰ উপৰিও যদি এইখিনি মানুহক নাগৰিকত্ব দিয়া হয় তেতিয়াহ'লেতো আৰু নাগৰিকত্ব দিয়া মানে তেওঁ বহুতখিনি প্ৰিভিলেজেছ পাব হয়নে নহয় তেওঁ সকলো সংবিধানৰ যিমানবোৰ অধিকাৰ আছে সেই সকলোবোৰ অধিকাৰ পাব যিখিনি ইমান দিনে তেওঁলোকে পোৱা নাছিলে গতিকে সেইখিনি পোৱা মানে অসমৰ যিটো ডেম'গ্ৰাফি সেইটো যথেষ্টখিনি কিন্তু প্ৰভাৱ পৰিব ইয়াৰ পিছত যেতিয়া চেঞ্চাছ কণ্ডাক্ট কৰা হ'ব আৰু সেই চেঞ্চাছত তেতিয়া কিন্তু আমাৰ অসমৰ ডেম'গ্ৰাফিটো বহুতখিনি চেঞ্জ আহিব কিন্তু গতিকে সেইবোৰৰ পজিটিভ এংগলটো কিমান আছে মই নাজানো বাট ষ্টিল এইবোৰ বস্তু ইমান কনট্ৰভাৰ্চিয়েল হয় গতিকে মই ইমান ডেপ্টত নাযাওঁ বাৰু একাডেমিক পইণ্ট অফ ভিউৰ পৰা আমি বস্তুখিনি চাইছোঁ যিয়ে নহওক বাৰু টু দ্য প্ৰ দা প্ৰটেষ্ট ইন আছাম এণ্ড আদাৰ নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ ট্ৰান ভায়লেণ্ট অভাৰফিয়াৰ্ছ ডেট মুভ উইল কজ লছ অফ দেয়াৰ পলিটিকেল ৰাইটছ ডেফিনেটলি এইটো খুব ডাঙৰ এটা বস্তু হয় পলিটিকেল ৰাইটছ কালচাৰেল ৰাইটছ আৰু ইকনমিক ৰাইটছৰ কথা মই কেইদিনমান আগতে আপোনালোকক কৈছিলোঁ যে আমি যদি এটা অসমীয়া জাতিটো যদি ছাষ্টেইন কৰিব লাগে নহয় এই তিনিটা ৰাইটছ বহুত ইম্পৰ্টেণ্ট হয় ঠিক আছে যে পলিটিকেল ৰাইটছ ইকনমিক ৰাইটছ আৰু আমাৰ লেণ্ড ৰাইটছ এই তিনিটা বস্তু যোনদিনাখন আমি হেৰুৱাই দিম সেইদিনাখন ক'ৰবাত ন ক'ৰবাত আমি জাতিটোকো হেৰুৱাই দিম বুলি আমি অলমষ্ট আমি নিৰ্ধাৰণ কৰিব পাৰোঁ যিদিনাখন আমাৰ পলিটিকেল ৰাইটছ নাথাকিব আমাৰ নিজৰ খিলঞ্জীয়া মানুহ আমাৰ কনষ্টিটুৱেঞ্চিৰ পৰা ইলেক্ট নহয় পেলাই বাহিৰা মানুহ যিদিনাখন ইলেক্ট কৰা হ'ব সেইদিনাখনে আপোনালোকৰ ভাবি লওক যে আপোনালোকৰ পলিটিকেল ৰাইট সেইদিনাখনে আপোনালোকৰ পৰা গ'ল তাৰপিছত ইকনমিক ৰাইটছ যিখিনি আছে সেইখিনি নামত আছে কোনখিনিয়ে মানুহ অসমৰ মানুহে যিখিনি বাহিৰাগত মানুহে আমাৰ গোটেইখিনি ইকনমিক ইকনমিটো হল কৰি আছে কমিউনিটিবোৰ মই নকওঁ কমিউনিটিবোৰ ক'লে অকণমান কনট্ৰভাৰ্চিয়েল হয় গতিকে সেইখিনি কমিউনিটিয়ে অলৰেডি আমাৰ ইকনমিক ৰাইটছবোৰ লৈ থৈ দিছে আমাৰ হাতত নাই ক'ব গ'লে আমি অকল এগ্ৰিকালচাৰৰ ওপৰতে ফ'কাছ কৰি আছোঁ আৰু নহ'লে চাকৰিকেইটা আছে আমাৰ হাতত গতিকে বেলেগতো আমাৰ হাতত ইকনমিক ৰাইটছ একোৱেই নাই ব্যৱসায় বাণিজ্যখিনি আমাৰ হাতত নাই থাকিল লেণ্ড ৰাইটছ এতিয়া লেণ্ডৰ বস্তুটো যেতিয়া তেওঁলোকক নাগৰিকত্ব দিয়াৰ লগে লগে তেওঁলোকো লেণ্ড ৰাইটছ পাই যাব লে লেণ্ডৰ অধিকাৰখিনি হেৰুৱাই দিয়াৰ লগে লগে আৰু কি থাকিলে এই তিনিটা বস্তু যদি আমাৰ গুচি গ'ল তাৰপিছত কালচাৰ কালচাৰটোতো এইটো মিক্স হ'বই আৰু তেতিয়াই আমাৰ জাতিটোৰ ওপৰত তাৰ অসমীয়া সংকেত যিটো আমি কওঁ সেইটো খুব সোনকালে আহিব বুলি আমি আশা কৰিব পাৰোঁ যদি অসমীয়া জাতিটো জীয়াই থাকিব লগা হ'লে আপুনি মই সকলোৰে দায়িত্ব আছে ঠিক আছে এনিৱেইজ গভাৰমেণ্ট ষ্টেণ্ড কি দিছে দ্য গভৰ্মেণ্ট ষ্টেট ডেট মুছলিমছ হেভ বিন এক্সক্লুডেড ফ্ৰম দ্য গ্ৰুপ অফ প্ৰচিকি প্ৰচিকিউটেড মাইনৰিটিজ বিকাম পাকিস্তান আফগানিস্তান বাংলাদেশ ইয়ে অলৰেডি চালৱে হাও এভাৰ ইট উইল টেষ্টেড হুৱেডাৰ দিছ থ্ৰী কাণ্ট্ৰিজ ৱেৰ পিকড এচেঞ্চিয়েলি টু কিপ মুছলিম আউট ঠিক আছে যিহেতু মুছলিম মেজৰিটি হয় গতিকে তাত মুছলিমক পাৰ্টিচিপেট কৰা নহয় সেইটো কাৰণে বাকী কমিউনিটিছখিনিক তেওঁলোকে নাগৰিকত্ব দিবলৈ চেষ্টা কৰিছে গতিকে ফিলিমছৰ প্ৰেক্টিচ কুৱেশ্যন এটা দিছোঁ এই টপিকটো ৰিলেটেড আপোনালোকে এই টপিকটোৰ এই চৰি এই কুৱেশ্যনটোৰ আনচাৰটো আপোনালোকে কমেণ্ট ছেকশ্যনত জনালে হ'ল আজিলৈ ইমানখিনি আছিলে চি এ এৰ ওপৰত মই নেক্সট উইকত এটা বহুত ভাল ভিডিঅ' আপোনালোকৰ কাৰণে আনি আছোঁ যেতিয়ালৈকে আপোনালোকে এইখিনি কণ্টেণ্ট ভালকৈ পঢ়ি লওক আমি আকৌ ডেপ্টত এনালিচ এটা কৰিম মেইনছত আমি কেনেকুৱা আনচাৰ্ছ লিখিম এই টপিকটো যদি আহে হয়নে বেলেঞ্চ এপ্ৰ'চ এটা ল'ব লাগিব যিহেতু আমি একজামৰ কাৰণে লিখি আছোঁ আমি বায়াছ হৈ পেলাই কোনো এটা কমিউনিটিক আমি টাৰ্গেট কৰি আমি লিখিব নোৱাৰোঁ হয়নে তো বেলেঞ্চ এপ্ৰ'চ লৈ পেলাই একাডেমিক পইণ্ট অফিউল আমি যিখিনি লিখিব লাগে লিখিব লাগিব আমাৰ মনত যিয়ে নাথাকক কিন্তু একজামত আমি কেতিয়াও আমি অপ'জ কৰিব নোৱাৰোঁ কোনো বস্তু ডিৰেক্টলি গভৰ্ণমেণ্টক হয়নে আৰু আপোনালোকে বৈঠকেট হোৱাৰ পিছততো আৰু কেতিয়াও নোৱাৰে যদিনাখন আপোনালোকে গভমেণ্টৰ পাৰ্ট হৈ গ'ল সেইদিনাখনে আপোনালোকে গভমেণ্টৰ এগেনষ্টত কোনো ধৰণৰ কমেণ্ট আপোনালোকে কৰিব নোৱাৰে গতিকে প্ৰিপেৰেশ্যনৰ সময়তে আপোনালোকে নিজৰ ফ্ৰেণ্ডছৰ পৰা ডিছকাছ কৰিব পাৰিব বাট আফটাৰ ইউ বিকাম এন অফিচাৰ আপোনালোকে কেতিয়াও আৰু গভমেণ্টৰ এগেনষ্টত কোনো ধৰণৰ কথা ক'ব নোৱাৰে ঠিক আছে যিয়ে নহওক বাৰু চ' আজিলৈ ইমানখিনি আছিলে নেক্সট ভিতৰত আমি পুনৰ লগ পাম তেতিয়াহ'লে ভালকৈ পঢ়ি থাকক বহুত বহুত ধন্যবাদ